নিশাৰ হৈ বজা দেহাৱসান ঘটে অধিবক্তাগৰাকী হৃদৰোগত আক্ৰান্ত হৈ বেংগালুৰুৰ কুৰ্গত শেষ নিশ্বাস ত্যাগ কৰে পৰিয়ালৰ সৈতে ফুৰিবলৈ গৈছিল অধিবক্তা নিলয় দত্ত মৃত্যুৰ সময়ত তেখেতৰ সৈতে পত্নী আৰু কন্যা আছিল 44 বছৰীয়া বিবাহ বাৰ্ষিকী আৰু 52 বছৰীয়া ভালপোৱা উদযাপনৰ বাবে পৰিয়ালসহ কুৰ্গলৈ গৈছিল নিলয় দত্ত উচ্চতম ন্যায়ালয়টো উকালতি কৰিছিল প্ৰসিদ্ধ অধিবক্তাগৰাকীয়ে এক বৃহৎ ক্ষতি অধিবক্তা সমাজে এই কথা উল্লেখ কৰিছে এক বৃহৎ ক্ষতি অধিবক্তা সমাজৰ বাবেও অৰুণাচল প্ৰদেশ চৰকাৰৰ মহা অধিবক্তাও আছিল আৰু লগতে অসম ক্ৰিকেট এছ'চিয়েচনৰ সভাপতি আছিল নিলয় দত্ত আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ আম্পায়াৰো আছিল গতিকে সুকৰ চাহ পৰিছে খেল জগতখনতো আৰু লগতে তেওঁ একেৰাহে এগৰাকী কবি আছিল সু লেখক আছিল তথা ঔপন্যাসিকো আছিল দত্তৰ মৃত্যু ৰাজ্যৰ আইনী ক্ষেত্ৰখনৰ বাবে এক বৃহৎ ক্ষতি বেংগালুৰুতে আজি শেষকৃত্য সম্পন্ন কৰা হ'ব জ্যেষ্ঠ অধিবক্তা নিলয় দত্তৰ আমি পুনৰ কৈছোঁ যে মৃত্যুৰ পূৰ্বলৈকে কেইঘণ্টামান পূৰ্বলৈকে ছ'চিয়েল মিডিয়াত এক্টিভ হৈ আছিল তেওঁ সক্ৰিয় হৈ আছিল আৰু প্ৰসিদ্ধ অধিবক্তা নিলয় দত্ত আকস্মিকভাৱে তেওঁ 2:30 মৃত্যু ঘটিছে দেহাৱসান ঘটিছে মাজনিশাৰ হৈ বজাত অধিবক্তাগৰাকী হৃদৰোগত আক্ৰান্ত হৈ বেংগালুৰুৰ কুৰ্গত শেষ নিশ্বাস ত্যাগ কৰে কিন্তু যিহেতু কুৰ্গত উপস্থিত হৈছিল পৰিয়ালৰ সৈতে পৰিয়ালৰ লোকৰ সৈতে ফুৰিবলৈ গৈছিল তাৰ পূৰ্বেও তেওঁ কিছু ফটো আপলোড কৰিছিল তেওঁৰ পত্নী আৰু কন্যা আছিল 44 বছৰীয়া বিবাহ বাৰ্ষিকী আৰু 52 বছৰীয়া ভালপোৱা উদযাপনৰ বাবে পৰিয়ালসহ কুৰ্গত আছিল নিলয় দত্ত নিলয় দা বিগত 40 বছৰ মোৰ খুব ওচৰৰ পৰা এটা সম্পৰ্ক নিলয় দা অতি তীক্ষ্ণ মেধাসম্পন্ন এজন ব্যক্তি আছিল তেওঁ আসাম কোঅপাৰেটিভ এপেক্স বেংকত চাকৰি কৰা কালৰ পৰা তেওঁ আমাৰ এই আইনৰ মানে ব্যৱসায়ৰ লগত জড়িত হোৱাৰ বা বিভিন্ন সময়ত তেখেতৰ লগত বিভিন্ন ঠাই পৰিভ্ৰমণ কৰা এই কথাবিলাকে তেওঁ মৃত্যুৰ খবৰটোৱে আমাক যথেষ্ট পৰিমাণে দুঃখিত কৰিছে আজি তেওঁ আমাৰ মাজত নাই বুলি এইমাত্ৰ খবৰটো পোৱাৰ পিছত মই বহু কথা স্মৃতিলৈ আহিছে তেওঁৰ লগত বহুত পাহাৰীয়া জিলাতো আমি একেলগে গৈছিলোঁ যদিও মই তেওঁতকৈ কনিষ্ঠ তেওঁ আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট আম্পায়াৰকে আৰম্ভ কৰি মানুহৰ যেতিয়াই বিপদ হৈছে সহযোগ কৰা মানুহৰ যেতিয়াই সমস্যা আছে তেওঁ তাত জঁপিয়াই পৰা এই গুণখিনি নীলদাৰ এটা সুকীয়া গুণ আছিল আৰু তেওঁৰ পাৰিবাৰিকভাৱে মোৰ এটা সম্পৰ্ক তেওঁৰ ডাঙৰ জ্যেষ্ঠ ভাতৃ মলয়দা তেজপুৰ ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ আছিল তেখেতৰ লগতে হওক তেওঁৰ মাতৃ নীলিমা দত্তৰ লগত আমি খুব ঘৰুৱাভাৱে আছিলোঁ মানে সম্বন্ধ আছিল আৰু নীলদাৰ খাই খুব ভাল পাইছিল সেইকাৰণে কিছুমান অঞ্চল ঘূৰি ফুৰি আছিল অকল খাবৰ কাৰণে তেওঁ বেমাৰ কিবা অমুক তেওঁতে গুৰুত্বই দিয়া নাছিল যি নহওক আজি নীলদা আমাৰ মাজৰ পৰা গ'লগৈ এটা ডাঙৰ আমাৰ ইয়াত ক্ষতি হ'ল আইন জগতৰ কাৰণে হওক সামাজিক জীৱনৰ জগতৰ কাৰণে হওক বুদ্ধিজীৱী জগতৰ কাৰণেই হওক বা ক্ৰীড়া জগতৰ কাৰণে হওক নীলদাৰ মৃত্যুই কিন্তু এটা অপূৰ্ণীয় ক্ষতি এই ক্ষতি কিন্তু যে কেতিয়াবা পূৰণ হ'ব এইগৰাকী আমি ভাবিবই অন্য খবৰৰ মাজলৈ আহিছোঁ ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ বিৰুদ্ধে বিস্ফোৰণ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰাক্তন সদস্যই মুখ খুলিছে অখিলৰ বিৰুদ্ধে ধৰ্মেন্দ্ৰ বৰা আৰু অনুপম বৰুৱাৰ বিস্ফোৰণ অখিলৰ বিৰুদ্ধে অখিল গগৈক এজন ভণ্ড নেতা আখ্যা দিছিল দুয়োজনে আন্দোলনৰ নামত ধন ঘটা ব্যক্তি বুলিও আখ্যা দিছে আৰু লগতে পুনৰ কৈছোঁ যে কেইবাটাও অভিযোগ এটা দুটা নহয় কেইবাটাও অভিযোগ উত্থাপন কৰিছে ভূমি পট্টা দিয়াৰ নামত 10 লাখ টকা সংগ্ৰহ অখিল গগৈ থাওৰা সমষ্টিৰ ৰাইজৰ পৰাও টকা লোৱাৰ অভিযোগ নাজিৰাত আন্দোলন কৰি ONGCৰ পৰা 1000 কোটি দাবী কৰাৰ অভিযোগ পাছত গোপন বুজাবুজি কৰি 200 কোটি টকা দিয়াৰ কথা আছিল থাওৰাৰ উপ নিৰ্বাচনৰ পূৰ্বে এই অভিযোগ উত্থাপন কৰিছে ধৰ্মেন্দ্ৰ বৰুৱা আৰু অনুপম বৰুৱা যি প্ৰাক্তন সদস্য আছিল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ থাওৰা উপ নিৰ্বাচনত ৰাইজৰ দলৰ প্ৰাৰ্থী ধৈৰ্য কোঁৱৰ অখিল গগৈ আন্দোলনৰ নামত বুজাবুজি কৰা মাতৃপত্তা দিয়াৰ নামত ধন সংগ্ৰহ কৰা নেতা বুলি অভিযোগ উত্থাপন কৰিছে আৰু ইতিমধ্যে আমি কৈছোঁ যে থাওৰা সমষ্টিত মাতৃপত্তাৰ নামত 150 টকাকৈও সংগ্ৰহ কৰিছে শিৱসাগৰৰ জলসিঞ্চন বিভাগৰ বিষয়া কৰ্মচাৰীৰ সৈতে আন্দোলনৰ পিছত শকত ধনৰ বুজাবুজিও হৈছিল সোণাৰীৰ অবৈধ শিলৰ কোৱেৰীৰ মালিকৰ সৈতেও বুজাবুজিৰ অভিযোগ সোণাৰীত চৰকাৰী মাটি আন্দোলনৰ পিছত নিজৰ নামলৈ অনাৰো অভিযোগ পাইপ লাইনৰ ঠিকাদাৰৰ সৈতে লেনদেন কৰাৰো অভিযোগ ৰাইজৰ দলৰ প্ৰাৰ্থীক ভোট নিদিবলৈ এতিয়া আহ্বান জনাইছে প্ৰাক্তন সদস্য অনুপম বৰুৱা আৰু ধৰ্মেন্দ্ৰ বৰাই কি কি কৈছিল আগবঢ়াওক উন্নতি নহ'ব ৰাজ্য মন্ত্ৰীৰ আয়োজনৰ কথাকে তেওঁ অকল মাত্ৰ আন্দোলন কৰাব জানে তাৰপিছত বুজাবুজি কৰে 28খন 30খন কেছ লগাই আমাৰ কাজি ডুবাই দিলে কিন্তু তেওঁ এবাৰ আমাক ঘূৰি নাচালে আমি ৰাইজৰ লগত যাবলৈ বিচৰা নাই কিন্তু তেওঁলোকৰ যিখিনি নেতা আছে বহুত 2 নম্বৰী নেতা আছে বাহিৰে তেওঁলোকে ৰাইজক লৈ পিনি হাততালিময় আন্দোলন কৰোৱাব তাৰপিছত তেওঁলোকে ভিতৰত বুজাবুজি কৰিব
আমি কেতিয়াও বিশ্বাস নকৰিব নকওঁ যে বসতাবাসী ৰাইজক অথৰ গোটেই সমস্ত বিশ্ব পঞ্চায়তক আমি অনুৰোধ জনাইছোঁ যে কোনো পৰ্যায়ৰ ৰাইজৰ দলক এই ইলেকশ্যনত জিকাবলৈ আমি মানা কৰিছোঁ। ONGC যিটো আন্দোলন কৰালে আমাক 1000 কোটি টকা পেকেজ দিম বুলি কৈ পিনি গোটেই স্কলাৰশ্বিপ বুলি দিম বুলি ক'লে দুখীয়া ল'ৰা ছোৱালীসকলৰ লগত প্ৰতিটো ল'ৰা ছোৱালীক দুখীয়া স্কলাৰশ্বিপ দিম বুলি আন্দোলন কৰালৈকে দি পিনি গাঁঠি দন্দ আমি গায়ে গায়ে মানুহ নিলোঁ।